हेलो फ्रेंड्स, मैं आज केकर भिडिओ लिशो आज मैं केक के बनाई सकोखिनि भिडिओ जुगे देखाई जाम आहकसुन चाओ मैं कि बनाई मैं आज चॉकलेट केक बनाई और सकोखिनि भिडिओ जुगे देखाई जाम मैं कि दी कि ना दिया और इमान कणी निदियको कोमल है केक तो आपनलोके आहक चाओक मैं कि दी बनाई। मैं प्रथम सरिया लैसो आरो एटु जुखे देखिसेने एटु मैं एक कप चेनी लैसो आरो एतिया मैं आधा गिलास गाखीर लैसो। एतिया मैं चेनी ऊपरते मैं गाखीरखिनि दि एया मैं गाखीरखिनि दि लैसो। एतिया मैं रिफाइन तेल एक कप लैसो इयारे मैं आधा दिम आरो अकन मान मैं रखा दी फुल के एक कप नालागे दिबो एखिनि मो बेसी होल। एतिया मैं एखिनि गुटेखिनि फेटी लम धुनियाके आपनालके जिमाने फेटिबो हिमाने केकटु कोमल हबो आरो मैं कारण चेनीखिनि गुल खाब लागिबो हे कारणे मैं पाँच मिनिट मान मैं धुनियाके फेटी लम आरो कणी निदियको इमाने कोमल है ना आपनालोके निजे बनाले गम पाबो आरो आपनालोके बनाय साबो मैं जी धरणे बनाइछो तेनेके एखिनि मैं खूबके फेटी आसो चेनीखिनि पूरा गली जुवालेके मैं फेटी आसो कमेउ मैं पाँच मिनिट मान फेटी लैछो। এতিয়া মই ইয়াতে দি দিছোঁ মই মৌ এচামুচ দি দিছোঁ। এইটো অপশ্যনেল হয় আপোনালোকে দিলেও দিব পাৰে নিদিলেও কোনো কথা নাই মই দিছোঁ। এতিয়া মই আকৌ গুলি ল'ম ভালদৰে কমেও মই পাঁচ মিনিটমান এনেকে ধৰণে গুলি লৈছোঁ গোটেইখিনি। এতিয়া চাওক চেনিখিনি একদম ধুনীয়াকে মিলি গ'ল। আৰু এবাৰ মই গুলি দিছোঁ। এতিয়া মই চেকনিখনত মই ময়দা দিম এই কাপটো জোখে মই ডেৰ কাপ ময়দা দিম আৰু ময়দাখিনি চালি ল'লে বহুত ভাল হয়। ইয়াত মই আৰু আধা কাপ দি দিছোঁ এতিয়া মই এইখিনি চালি ল'ম। কাৰণ চালি ল'লে একদম ভাল হয় কেকটো। ইয়াতে মই এতিয়া দি দিছোঁ নিমখ। নিমখটো সোৱাদটোৰ কাৰণে মই দিছোঁ আৰু অলপমান মিঠাৰ লগত দিলে ভাল লাগে নিমখটো। এতিয়া মই বেকিং পাউডাৰ দিছোঁ। বেকিং পাউডাৰ মই ডেৰ চামুচ দিছোঁ সৰু চামুচ এখনে যিখন চামুচে আমি এইখন দেখিছেনে চামুচখন বেছি ডাঙৰ নহয় আৰু আধা চামুচ দিছোঁ মই বেকিং চ'ডা। এতিয়া মই আকৌ সেইখিনি ভালদৰে চালি লৈছোঁ গোটেইখিনি একেলগ কৰি এইখিনি দেখিছেনে অলপ গুড়া গুড়া থাকি গৈছে সেইখিনি মই পেলাই দিছোঁ। এতিয়া আকৌ একদম মই ভালদৰে গোটেইখিনি গুলি ল'ম। আৰু যিমানে আপোনালোকে কেকৰ বেটাৰটো যিমানে গুলিব সিমানে বেছি কোমল হয় আৰু ইয়াতে মোৰ এইখিনি টান হৈ গৈছে কাৰণে মই যিখিনি আধা গিলাচ মই গাখীৰ লৈছিলোঁ তাৰে অলপ থৈ দিছোঁ সেইখিনি মই অলপ অলপকৈ ইয়াত দি লৈছোঁ। ইয়াতে মোৰ গাখীৰ পৰিমাণ মোৰ আধা গিলাচ গাখীৰতে হৈ গৈছে গোটেইখিনি। এতিয়া মই ভালদৰে ফেটি থাকিম।
जिमाने फेटिबो हिमाने केक टु कोमल हय आरो धुनिया हय एया देखिसने बेसी पातलु कोइबो ना लागे एकेबारे डाठो कोइगे एतु जुखत राखिले होल ये म बारे बारे देखुआ दिसु देखिसने कुनटु जुखत राखिबो लागे এইখিনিও মই কমে পাঁচ মিনিটমান মই ফেটি লৈছোঁ এতিয়া মই এইখিনি ফেটা হৈ গৈছে আৰু এফালে মই এটা সৰু চিলভাৰ চৰিয়া এটা মই লৈ লৈছোঁ তাতে মই তেল চেল ধুনীয়াকৈ সানি লৈছোঁ সেইটো মই ৰেডি কৰি থ'লোঁ আৰু এফালে মই এটা বাটিত মই অলপমান লৈ লৈছোঁ মই কাৰণ চকলেট কেক বনাম সেইকাৰণে ইয়াতে মই দিছোঁ কোকো পাউডাৰ দিছোঁ কোকো পাউডাৰ মই দুচামুচ দিছোঁ আৰু এইখিনিও ভালদৰে মই মিলাই ল'ম এইখিনিও মই ধুনীয়াকৈ মিলাই লৈছোঁ আৰু ইয়াতে মই দিম এয়া দেখিছেনে কফি মই কফি এক চামুচো দি দিছোঁ কফিটো দিলে কালাৰটো ধুনীয়া হয় সেইকাৰণে মই কফিও দি দিছোঁ আৰু ইয়াতে বেছি ডাঠ হোৱা কাৰণে অকণমান মই গাখীৰ দি দিছোঁ আৰু গাখীৰ দি পেলাই মই ভালদৰে আকৌ গোটেইখিনি মিহল কৰি লৈছোঁ এইখিনিও মোৰ একদম ধুনীয়া জোখত হৈ গৈছে এইখিনি মই এতিয়া ৰখাই এতিয়া মই বাতিটোত অলপ অলপকৈ দি যাম প্ৰথমতে দিছোঁ মই বগা তাৰপিছতে দিলোঁ কফি এক চামুচ মানে চকলেট কালাৰ এক চামুচ দি দিছোঁ দেখিছেনে কফি আৰু কোকো পাউডাৰটো মিলাই দিওঁতে কালাৰটো ইমান ধুনীয়া হৈছে আৰু মই এনেকৈ দি যাম গোটেই কেকটো শেষ নোহোৱালৈকে এবাৰ বগা দিছোঁ এবাৰ কফি কালাৰ দিছোঁ এবাৰ বগা দিছোঁ এবাৰ কফি কালাৰ দিছোঁ এনেকৈ মই গোটেইখিনি মই ধুনীয়াকৈ মিলাই ল'ম আৰু লাষ্টত মই কেনেধৰণে দিম চাই থাকিব আৰু এনেধৰণে আপোনালোকেও বনাই খাই চাব বহুতেই কোমল হয় বহুত টেষ্টি হয় আৰু আপোনালোকে যেতিয়া বনাব তেতিয়া গম পাব মোৰ গোটেইখিনি এনেকৈ দিয়া হৈ গৈছে দেখিছেনে ইমান ধুনীয়া কালাৰ এটা হৈছে এতিয়া মই এইডাল মাজত সুমুৱাই দিলোঁ দেখিছেনে এতিয়া এইডাল মাজত সুমুৱাই দি লাহে লাহে ঘূৰাই ঘূৰাই মই সেইডাল লাহে লাহে উঠাই আনিম তেতিয়া এটা ইমানেই ধুনীয়া ডিজাইন হৈ যায় দেখিছেনে মই লাহে লাহে ঘূৰাই দিছোঁ ডিজাইনটো দেখিছেনে লাহে লাহে ইমান ধুনীয়া হৈ আহিছে বেছি জোৰতকৈ দিব নালাগে এতিয়া মই লাহে লাহে উঠাই দিছোঁ এয়া দেখিছেনে ইমান ধুনীয়াকৈ লাহে লাহে উঠাই দিছোঁ আৰু ডিজাইনটো একদম ধুনীয়া হৈ গৈছে এনেধৰণে আপোনালোকে বনাব খায়ো টেষ্টি পাব দেখাতো ধুনীয়া হ'ব আৰু কোমলো হ'ব কণী নিদিয়াকৈ ইমান ধুনীয়া কোমল হৈ যায় আপোনালোকেও আচৰিত হ'ব এইটো মোৰ হৈ গৈছে দেখিছেনে এতিয়া মোক কেকটো ধুনীয়াকৈ ৰেডি কৰি দেখুৱাই দিলোঁ আপোনালোকক দেখিছেনে
এতিয়া মই সসপেন এটা ধুনিয়াকে বহাই দিলোঁ। দিয়াখিনি মই ভিডিও কৰা নহ'লে, এইটো মোৰ ৰেডি হৈ গ'ল। দেখিছেনে ইমান ধুনীয়া এটা ডিজাইন হৈ গৈছে। কাৰণ মই আছে মোৰ কেক বনোৱা বাউল, হ'লেও মই চৰিয়াটো চিলভাৰ যিহেতু, সেইকাৰণে মই ডিজাইনটোৰ কাৰণে মই সেই চৰিয়াটোতে বনাইছোঁ। আৰু দেখিছেনে ইমান ধুনীয়া, একদম কোমল হৈছে নহয় কেকটো। কালাৰটো দেখিছেনে, কফি দিয়া কাৰণে ইমান ধুনীয়া এটা কালাৰ হৈ গৈছে। আৰু ডিজাইনটো কেনেকুৱা লাগিছে আপোনালোকে ক'ব। আৰু এতিয়া মই দেখুৱাই দিছোঁ ছাইডটো, চাওকচোন ইমান ধুনীয়া হৈছে, কোমল হৈছে, বহুতেই কোমল হয়। আপোনালোকে যেতিয়া বনাব তেতিয়া গম পাব। আৰু এয়া কালাৰটো কফি আৰু কোকো পাউডাৰ দিয়া কাৰণে কালাৰটো ইমান ধুনীয়া হৈছে। এতিয়া মই কাটি পেলাই দেখুৱাই দিম। এয়া দেখিছেনে ইমান ধুনীয়া কোমল হৈছে, মই কাটি পেলাই আপোনালোকক দেখুৱাই দিছোঁ। আৰু বহুতেই কেকটো ফুলি পেলাই একদম ডাঙৰ হৈ গৈছে। এয়া কিমান কোমল হৈছে দেখিছেনে, পঞ্চৰ নিচিনা। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ ভিডিঅ' চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, আৰু যাতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকেও লগে লগে ন'টিফিকেশ্যন পায় আৰু চাব পাৰে। আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট এটা কৰি জনাব। আৰু যদিহে ভাল লাগিছে ভাল লাগিছে বুলি ক'ব, যদিহে বেয়া লাগিছে বেয়া লাগিছে বুলি ক'ব, একো আপত্তি নাই। আৰু লগতে এটা লাইক কৰি দিব, যদিহে ভাল পায় লাইক এটা কৰিব, যদি বেয়া পায় ডিছলাইক কৰিব, একো কথা নাই। এতিয়া মই কেকটো পিচ পিচকৈ কাটি দেখুৱাই দিছোঁ আপোনালোকক। আৰু চাওকচোন মই এপিচ লৈ পেলাই দেখুৱাই দিছোঁ কিমান কোমল হৈছে। মই মুঠি মাৰি দেখুৱাই দিছোঁ, সেয়া দেখিছেনে, সেয়া ভিতৰটো ইমান ধুনীয়া এটা ডিজাইন হৈ গৈছে। আৰু আজি ভিডিঅ'টো ইমানে আছিলে, নেক্সট ভিডিঅ'ত কি লৈ আহিব পাৰোঁ সেইখিনিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া মই পিচ পিচকৈ কাটি দিলোঁ। যিহেতু ঘৰত খাবলৈ বনাইছোঁ সেইকাৰণে মই পিচ পিচকৈও কাটি আপোনালোকৰ আগত দেখুৱাই দিছোঁ। আৰু আজি ভিডিঅ'টো ইমানে আছিলে, ধন্যবাদ।